চাওক মই তো প্ৰথম দিনৰ পৰাই কৈ আছিলোঁ যে লোকসভা নিৰ্বাচন আমালোকৰ কাৰণে মাত্ৰ এটা ছেমি ফাইনেল আৰু আমি ভাবিছিলোঁ যে লোকসভা নিৰ্বাচন আগতে পঞ্চায়ত নিৰ্বাচন হ'ব বা যদি লোকসভা নিৰ্বাচনৰ কাৰণে ডিলিমিটেশ্যন হৈ গ'ল তো পঞ্চায়তৰ লগে লগে ডিলিমিটেশ্যন হৈ যাব আৰু সোনকালে পঞ্চায়ত নিৰ্বাচন হ'ব কিন্তু আমি দেখা পাইছোঁ এটা পিছত এটা কিবা বিভিন্ন যুক্তি যোগেদি অসমৰ নেতৃত্ব থকা বিজেপি চৰকাৰ পঞ্চায়ত নিৰ্বাচন পিছাবলৈ চেষ্টা কৰি আছে এতিয়া লোকসভা নিৰ্বাচন আমি নতুন ডিলিমিটেশ্যন মতে কৰিব পাৰিলোঁ এটা আমি পঞ্চায়ত নিৰ্বাচন এতিয়ালৈকে কিয় কৰিব পৰা নাই তাৰ কাৰণ এটাহে যে বিজেপিৰ ভয় যে তেওঁলোকৰ ভৰিৰ তলত মাটি যে নাই গোটেইখিনি কথা মুকলি হ'ব আৰু নিশ্চয় যদি তেওঁ প্ৰত্যেক ক্ষেত্ৰত দুখীয়া মানুহ ওপৰত অত্যাচাৰ কৰিব স্মাৰ্ট মিটাৰ যোগেদি বিল বৃদ্ধি কৰিব ফাইন বৃদ্ধি কৰিব গৰখনীয় সময়ত ভালদৰে ৰাইজক ৰক্ষণা বক্ষণা নিদিব তেওঁ নিশ্চয় মানুহক তেওঁলোকক বেয়া পোৱাটো স্বাভাৱিক আজি মাজুলীত মানুহ নিশ্চয় তেওঁক বেয়া পাব মাজুলী মানুহে নিজৰ ভূমি সুৰক্ষাৰ বাবে ভূমিপট্টা বিচাৰিছে মাটিপট্টা বিচাৰিছে বসুন্ধৰা এক দুই তিনি আহিয়ে থাকে কিন্তু মাজুলী অঞ্চলৰ ৰাইজে আৰু বহুত অঞ্চলৰ ৰাইজে তেওঁলোকৰ মাটিপট্টা পোৱা নাই কিন্তু যিমান বসুন্ধৰা এক দুই তিনি আহি থাকে মুখ্যমন্ত্ৰী মহোদয়ৰ সম্পত্তি আৰু বৃদ্ধি পায় এতিয়া মানুহে ভাবে যে এই বসুন্ধৰা আঁচনিটোৱে মুখ্যমন্ত্ৰী মহোদয়ৰ তেওঁলোকৰ ঘৰৰ মানুহৰ ধন সম্পত্তি বৃদ্ধি কৰা এটা আঁচনি ৰাইজৰ একো লাভ হোৱা নাই তেওঁলোকৰহে লাভ হৈছে আৰু হ'ব পাৰে কি তেওঁলোকৰ এতিয়া বসুন্ধৰা এক দুই পিছত ইমান মাটি হৈছে তেওঁলোকৰ কোনো ঠিকনা নাই তেওঁলোকৰ নিজেই নাজানে আৰু সেইকাৰণে তেওঁলোকক অলপ সহায় কৰিবলৈ মই ভাবিছোঁ যে পৰৱৰ্তী সময়ত আমি এটা ৱেবছাইট বা এটা ইমেইল এড্ৰেছ আমি বনাম এইটো ৰাইজৰ লৈ আমি মুকলি কৰিম ৰাইজে কোন কোন জিলাত কোন কোন গাঁৱত কোন কোন বাগানত মুখ্যমন্ত্ৰী বা তেখেতৰ লগত সম্পৰ্ক থকা মানুহৰ মাটি আছে সেই তথ্যবোৰ সেই ৱেবছাইট বা পৰ্টেলত দিব আৰু সেই পৰ্টেল সেই গোটেই তথ্যবোৰ আমি মুখ্যমন্ত্ৰীৰ ওচৰত দিম আমি তেখেতক নিজৰ সম্পত্তিৰ তালিকা আমি অসমৰ জনসাধাৰণৰ পৰা আমি দিব লাগিব।